নিজে গাঁঠি দি দিলে বহুত এনার্জি দেখি পুরা টানকে ধরে মানুষ সিঙি দেন গাঁঠি দি বলা না কোনো ভয় না লাগে নাকি কেনে গাইছে স্বাগতম জানাইছো মোর আন এটা ভিডিওলৈ। আশা কৰোঁ আপোনালোক বহুত বহুত ভালে কুশলে আছে আৰু আমাৰ বৰ্তমান ভাল দেই। এতিয়া মানে ভাল হৈছে, বেমাৰ আজাৰ পৰা অকণমান মুক্ত হৈছোঁ আৰু এতিয়া ভালে কুশলে আছোঁ। আৰু আজি ভাবিলোঁ ভিডিঅ' এটা আপোনালোকৰ মাজলৈ লৈ আহোঁ। আচলতে ঘটনা এটা ঘটিলে যোৱাকালি আৰু ভিডিঅ'টো বনাইছোঁ মই আজি আৰু অলপমান ভিডিঅ' আপোনালোকে যোৱাকালিৰ পাব। কালি ঘটনাটো ঘটিছিলে, ভাবিলোঁ আপোনালোকক ভিডিঅ'টো কৰি মানে কৈ দিওঁ। কালি ভিতৰত আমাৰ ঘৰত সাপ এটা ওলাইছিলে, কিজানি দিনৰ 12 বজাত মই কাম বন কৰি অকণমান ফুলনি চাফা কৰিলোঁ। কৰি মেলি ভিতৰত সোমাই পাপাক চাহকাপ দি পিনি মই হাতখন বেচিনত ধুবলৈ লওঁতে সাপডাল দেখিলোঁ। সাপডাল দেখিয়ে মানে ইমানেই ভয় খালোঁ, অ' মা সাপ বুলি কৈ মই এইফালে গুচি আহিলোঁ। সাপডাল নাইকিয়া কৰিলোঁ, ইমান স্পীডত ষ্ট'ৰ ৰুমত সোমালেগে, তাৰপৰা গোটেই বিচাৰ কুচাৰ কৰি যেনিবা সাপটো ওলালে। বহুত কষ্টৰ ফলত মানে সাপটো ওলাইছে, ইফালে গৈছে সিফালে গৈছে। আৰু ষ্ট'ৰ ৰুমত বহুত বস্তু থাকে ন, গোটেই বস্তুবোৰ ভিতৰত মানে সোমাইছে, ক'ত সোমাইছে নাজানো ন, সাপটো দেখাও নাই। ময়ো মানে চখ হৈ গ'লোঁ, হয়নে নহয় পাপাই এইটো দেখা নাই কিয়া, পাপাই নাই দেখা, পাপাই বিচাৰিয়ে ফুৰিছা তুমি। পাপাই কৈছে তুমি বোলে ভ্ৰম দেখিলা কিবা বোলে চাহ দেখিলা। ময়ো মানে চখ হৈ গ'লোঁ, মই ভাবিছোঁ সঁচাকৈ নেকি মই নাই দেখা নেকি এনেকুৱা। কিন্তু ফাইনেলি লাষ্টত মানে ৱালত এনেকৈ দীঘল দি আছে, তেতিয়া মই দেখি পিনি কনফাৰ্ম হ'লোঁ হয় সাপটো আছে। আৰু মানুহ দুজনকো মাতিছিলে কাম কৰা, সিহঁতিও নোৱাৰিলে মানে সাপটো মাৰিবৰ কাৰণে। আৰু ৰুমটো সৰু আছিলে, ষ্ট'ৰ ৰুমত ইটো সিটো বস্তু ঢেৰ থাকে। আৰু তাত আচলতে কাঠৰ আলমাৰি এটা আছিলে, কাঠৰ আলমাৰিটোত নিগনিয়ে বাঁহ লৈছিলে, নিগনিৰ কাৰণে এই সাপটো আহি চাগে সোমালে। আৰু আমাৰ ষ্ট'ৰ ৰুমত কি হ'ল, চিলিং নাছিলে, পিছত বনোৱা আছিলে ষ্ট'ৰ ৰুমটো, সেইটো কাৰণে অকল টিং আছিলে, সম্ভৱ ওপৰেদি সোমালে, নহ'লে দৰ্জা খুলি থোৱা অৱস্থাটো সোমাব পাৰে নাজানো। কিন্তু ভাগ্য ভাল, পাখিয়ে মানে সেই বেচিনটোৰ ওচৰত নগ'লে, কাৰণ মোৰে খেলি থাকে কাৰণে হাতবোৰ লেতেৰা হয়, কাৰণে তাই মেচিনত অলপ দেৰি মই হাতখন ধুই থাকে। আৰু সেইখিনি বেচিনটোৰ ওচৰত মানে আন্ধাৰ হয়, লাইট নিদিলে ইমান ভালকৈ তলডখন নেদেখি। তাই যদি গ'লহেঁতেন কি হ'লহেঁতেন মই সেইটোৱে আজিলৈকে ভাবি আছোঁ। কিন্তু একো নাই, ভগৱান যেতিয়া আছে, একো যদি আমি অপকাৰ নাই কৰা একোতো নহয় নহয় জানো, তথাপিতো মই দেখিলোঁ কাৰণে ভাগ্য ভাল। আৰু তাতে যদি সোমাই থাকিলেহেঁতেন বা ৰুমত সোমাই থাকিলে কি হ'ল, দেখিলোঁ কাৰণে। তাৰপৰা সাপটো মানে মাৰিব নোৱাৰিলে, পাপাও মাৰিব নোৱাৰে, মাইনাও সেইটো সময়ত নাছিলে, কিন্তু আহিলে মাইনা। আৰু কাম কৰা মানুহ দুজন লগাই থোৱা আছিলে, সেই দুজনকো মাতিলে, কিন্তু সিহঁতেও নোৱাৰিলে। লাষ্টত মাই নাই, ফৰেষ্ট ডিপাৰ্টমেণ্টলৈ ফোন কৰিলে, সাপ ধৰে আচলতে তেওঁলোকে। আৰু যিজন ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফৰেষ্ট ৰেঞ্জাৰ হয় তেওঁ মানে ধুনীয়াকৈ চিনি পায়, ময়ো চিনি পাওঁ, তেনেকৈ চিনাকি। আৰু তেওঁ মানে সাপ চাপ ধৰে এনেকুৱা আৰু, ভাল পায় সাপ ধৰি পিনি। তেনেকৈ ফেচবুকত দেখুৱাওঁ তেওঁ সাপ ধৰে, তেওঁলৈ ফোন কৰি দিলে, মাই নাই। তেওঁ মানে ফোন কৰাৰ লগে লগে আহিছে দেই সেইটো, কিন্তু বহুত মানে থেংকছ ক'ব লাগে, বহুত ধন্যবাদ, কাৰণ কিমান এটা বিপদৰ সন্মুখীন হৈছোঁ। আৰু সাপটো ইমানেই ডাঙৰ, বহুত বেছি ডাঙৰ সাপটো। আৰু আহি তেওঁলোকে 3 আহিলে, আহি কৰি তেওঁলোকে ধৰিলে। কিন্তু ভিডিঅ' কৰিছিলোঁ, কিন্তু ইণ্টাৰেষ্টিং কি হ'ল গম পাইনে, মাইনাক ক'লোঁ তুমি ভিডিঅ' কৰাচোন ওচৰলৈ যাবলৈ, মোক ভয় লাগিছে, সাপটো হাতেৰে ধৰিছে তেওঁলোকে। তাৰপৰা মাইনা একদম এনেকৈ নোৱাই আছে ভিডিঅ', মই ভাবিছোঁ ভিডিঅ' কৰিছে চাগে, কিন্তু ৰেকৰ্ডৰ চুইচটো নিটিপিলে। পিছত আৰু ভিডিঅ'টো চাইছোঁ, ভিডিঅ' নাই নহয়। তেওঁ সুধিছোঁ, মাইনাই কৈছে তুমি বোলে ৰেকৰ্ডৰ চুইচটো টিপি থৈছা বুলি, মইনো কেনেকৈ জানো বোলে, সেয়া চাওকচোন। কিন্তু আপোনালোকক একদম ধুনীয়াকৈ দেখাব পাৰিলোঁহেঁতেন ধৰাটো, একদম হাতেৰে তেওঁলোকে ধৰিছে, কোনোদিন দেখা নাই। ডিস্কভাৰী চেনেলতহে দেখি থাকোঁ সাপ ধৰে হাতেৰে, বাহিৰৰ জেগাবিলাকো তেনেকৈ দেখি থাকোঁ, কিন্তু আজি একদম সন্মুখত দেখিলোঁ। ভাবিছিলোঁ আপোনালোকক দেখাম বুলি, কিন্তু মানে দেখুৱা নহ'লেগৈ ভিডিঅ'টো। সেয়া আৰু মাইনাই তেনেকুৱা কৰিলে, কিন্তু অলপ লাষ্টত মানে লাষ্টৰখিনি অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ আপোনালোকক দেখাম। আৰু বহুত বহুত ধন্যবাদ মানে তেওঁলোকক, কাৰণ মতাৰ লগে লগে তেওঁলোক আহিছে, কাৰণ দিগদাৰ হৈছে ন, সাপটো সাপলে কিমান ভয় লাগে, সবৰেতো ভয় লাগে, কিজানি সাপটো ক'বালে গুচি যাব, ৰুমত সোমাই যাব, সোমাই গ'লে কি হ'ব, মানে মাৰিব পৰা নাই ন, ইমান ডাঙৰ সাপটো কেনেকৈ মাৰিম। তেওঁলোকে আহি ধুনীয়াকৈ ধৰি মেলি লৈ গৈ বাহিৰত এৰি দিলে, আপোনালোকক ভিডিঅ' কৰি ৰাখিছিলোঁ আৰু দেখাই দিছোঁ আপোনালোকক, চাই থাকিব।
আমার স্টোর রুমত ওলাইছিল হাপটো আর এয়া ধরবলে লৈছে, কিন্তু এয়া কৈছিল যে মাইনে ভিডিও করা খেলি মেলি করলে অকনমান ধরা ভিডিওটো আপনার দেখাব নয় কেনেকে ধরলে, আর এয়া ধরার পিছর ভিডিও এয়া দেখাইছে হাতত কেনেকে মেরিয়াই লৈছে দেখিছেনে, এজনে ধরেছিল আর হাতত ইমান জোরছে পকাই মানে পাক মারি ধরেছে নয় টানকে একেবারে গাঁঠি দি লৈছে সব দেখি একদম ভয় লাগি গেছেগে, ইমান জোরছে যদি ধরবলে হয় আমার কি হব। আৰু এতিয়া মানে হাতটোৰ ভিতৰত যেতিয়া সোমাই আছিলে আমি ফেনাইল দিছিলোঁ প্ৰথমতে ভয়তে, আৰু গোটেই ৰুমত মানে ফেনাইলৰ পানী হৈ গ'ল, সেইটো কাৰণে হাতটোৱে মানে এনেকৈ চলা ফুৰা কৰোঁতে অলপ হ'লেওতো গাত লাগিছে ন দিছে, আৰু সেই ফেনাইল যে গাত লাগিলে মানে মৰিব পাৰে বা কিবা হ'ব পাৰে বুলি সেইকাৰণে পানী দি ইয়াত ধুইছে, যে দেখিয়ে কিবা লাগিছে জানেনে, আৰু সিহঁতি কেনেকৈ গোন্ধি চাব চাব দেই, ইমান দীঘল চক সাপটো পূৰা ধুইছে, ফেনাইলৰ গোন্ধ থাকিলে বেয়া আৰু গাত লাগি থাকিলেও বেয়া, সেইটো কাৰণে পূৰা ধুইছে আৰু গোন্ধি চাব চাব নাকটো লগাই পিনি দেখিয়ে কিবা লাগিছে, এয়া চক গোন্ধি চাইছে, গোন্ধি ছালত মানে গোন্ধ আছে কাৰণে পিছফালে টেপত ধুম বুলি কৈছে তেওঁলোকে, সেইটো কাৰণে পিছফালে লৈ যোৱা হৈছে, কাৰণ বটলৰ পানীয়ে মানে নাই যোৱা ফেনাইলৰ গোন্ধটো, সেইটো কাৰণে এতিয়া ভালকৈ ধুব টেপত, আৰু কেনেকৈ যে গোন্ধি গোন্ধি চাইছে মোৰ দেখিয়ে ভয় লাগিছে, ইয়াত চব কেনেকৈ ধুইছে। এইটো আমি এতিয়া চাই লম, যদি হাপটো ফেনাইল চেনাইল বেছি পাইছেতো আৰু বেছি কিবা বেমাৰী চিন থাকে তেতিয়া অকণমান কিবা ট্ৰিটমেণ্ট কৰিব লাগিব, আৰু নহ'লে যদি ভাল থাকিলে জংঘলতে এদিন এইটো সাধাৰণ এইবোৰতে থাকে। অঁ ইয়াতে থাকে ন, ঠিক আছে, থেংক ইউ দেই, থেংক ইউ, এইজনকো লৈ আনিছোঁ আমাৰ মোৰ ফোনৰ ভিডিঅ' আছে, ঠিক এয়া গোলাঘাটৰ অঁ যোৱা বিভূতি কলিতা ঘৰ এইখিনিতে গোলাঘাটৰ ফৰেষ্টৰ প্ৰশংসনীয় পদক্ষেপ, অঁ তেখেতসকলক মতা লগালগ আহিলে